রাস্তাটো আপোনালোকে দেখা পাইছেই গাইজ কেনেকুৱা অবস্থা। তো কোনোমতে সেইখিনি জেগা আহি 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 মই আগখিনি পালোঁ হৈ ব্ৰিজৰ। চ' এতিয়া আশা কৰোঁ যে গভৰ্ণমেণ্টে হওক যোনবিলাকে লাগি আছে আৰু সিহঁতি যাতে এই ব্ৰিজখন জলদি জলদি কমপ্লিট কৰে আৰু ইয়াৰে চিটিজেনছৰ যাতে অসমৰ নিবাসীসকলৰ বা যোনে নহওক চবৰে সুবিধাটো হওক। কাৰণ এই দুই বছৰৰ পৰা আমি দেখা পাই আছোঁ যে আমাৰ এইখিনিত বহুত দিগদাৰী হৈ আছে। চ' আমি এইটো যিমান জলদি ভাল হয় সেইটোৱে মানুহে বিচাৰোঁ আৰু। অলপমান ফোনটো কঁপি থাকিব পাৰে কাৰণ ৰাস্তাটো অলপ বেয়া আৰু মোৰ চেষ্ট ক্লেমটো অলপমান লুজ আছে, ঘৰত যাই ঠিক কৰি ল'ম। চ' আজিৰ কাৰণে অলপমান কঁপিব পাৰে আৰু বেয়া নাপাব। বাপৰে, ফোনটো চিধাই নাথাকে, দেখিছে কিমান জাৰ্কিং হৈ আছে বৰ্তমান। তথাপিও মই ইফালে দি অলপমান জোৰে চলাই পি অ' ভিটো দেখাই দিছোঁ। পৰি চলি গ'লে গ'লোঁ আৰু, একো নহয়, ইমান ডাঙৰ কথা হোৱা নাই, পৰিলে পৰিলোঁ আৰু। এতিয়া অলপ ভাল ৰাস্তা, এতিয়া আমাৰ এতিয়া অলপমান ঠিকেই আছে। কোনোৰ কলনীৰ ৰাস্তাখিনি বেয়া হ'ব কিন্তু তেতিয়ালৈকে অলপ গাইজ ছাপৰ্টটো কৰিব, ভাল লাগিব। মোৰ চেনেলটো প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব কাৰণ মই পিছলৈকে ভাল ভাল কণ্টেণ্ট ইয়াতে আপলোড কৰি গৈ থাকিম যেতিয়া পাৰোঁ। কাৰণ মই ষ্টুডেণ্টো হয়, জেইৰ কাৰণে প্ৰিপেয়াৰ কৰি আছোঁ। চ' টাইম পোৱাটো বহুত দিগদাৰী হৈ যায়, তথাপি এইটো মোৰ পেচন হিচাপে ৰাইডিংটো মই ভিডিঅ' দি থাকিবলৈ বিচাৰোঁ আৰু। এনেই মই বহুত জেগাত গৈছোঁ কিন্তু এনেকৈ মই ভিডিঅ' বনোৱা নাছিলোঁ। চ' ভাবিলোঁ সেইটো এবাৰ ট্ৰাই দি চাওঁ যিহেতু বহুতে কৰে এইটো। ইফালে লেফ্ট চাইডেদি কলনি হৈ ফালে যাব লাগিব আমাৰ ঘৰ, কাৰণ মই আপোনালোকৰ নিউ গুৱাহাটীত থাকোঁ। ইয়াতে হাতীগড় চাৰিআলিতো বাৰু এটা ঘৰ আছে, সেইটো বেলেগ কথা। কিন্তু এতিয়া বৰ্তমান মই নিউ গুৱাহাটীতে যাম। এতিয়া আপোনালোকে দেখা পাইছে এতিয়া গণেশ চতুৰ্থীৰ কাৰণে প্ৰিপেৰেশ্যন চলি আছে অলৰেডি আমাৰ এইখিনি জেগাত। পাতিব মানে কিবা এটা অকেজনত ইফালে ৱাটাৰ চুগাৰ, মানুহে উপায় নাপায় গৰমত কি কৰিব, আইচক্ৰীম ক'ল্ড ড্ৰিংক এইবিলাকে খাব লগা হৈছে। মিছা নকওঁ, মোৰো এনেকুৱাই অৱস্থা হৈ আছে। তথাপিও আৰু যিমান পাৰোঁ আৰু মিঠা বস্তু খোৱাটো কমাই ৰাখিব লাগে, তেতিয়া হেল্থটো আপোনালোকৰ ভালে থাকিব। এতিয়া আমি কলনীৰ ফালেদি যাম। আপোনাৰ এতিয়া অলপমান স্পীড ব্ৰেকাৰ ডিপ ব্ৰেকাৰ আহে এই গলিৰ ৰাস্তাটোত, সেয়ে মোৰ আপত্তি স্পীড ব্ৰেকাৰ থকাটো। কাৰণ এই স্পীড ব্ৰেকাৰকেইটা ভালকৈ লগোৱা নাই, তো অলপ অলপ দিগদাৰী হৈ যায় মাজে মাজে। এইটো আপটো উঠি লওঁ। ফাৰ্ষ্ট গিয়াৰত দিম যাতে অসুবিধা একো নহয়।